নমস্কার, স্বাগতম জানাইছোঁ। যদিহে আপোনাৰ এছ বি আইত একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে সাৱধান হওক, অধিক জানিবলৈ ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক। নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম। আজি আপোনালোকলৈ এটা ইনফৰ্মেশ্যনৰ সম্পৰ্কীয় নিউজ আমি লৈ আহিছোঁ। আমাৰ বেছিভাগ মানুহৰে এছ বি আইত নিশ্চয় একাউণ্ট আছে, আপোনাৰো নিশ্চয় এছ বি আইত এটা হ'লেও একাউণ্ট আছে, কাৰেণ্ট একাউণ্ট বা ছেভিং একাউণ্ট, যিকোনো ধৰণৰ একাউণ্ট হ'লেও আপোনাৰ ওচৰত আছে। যদিহে আপোনাৰ ওচৰত এছ বি আইৰ ছেভিং বা কাৰেণ্ট একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে সাৱধান হ'ব লাগে বুলি এছ বি আইৰ তৰফৰ পৰা এটা অফিচিয়েল টুইট আহিছে। টুইটাৰ টুইট কৰিছে তেওঁলোকৰ ফালৰ পৰা, এছ বি আইৰ তৰফৰ পৰা এটা টুইটাৰ টুইট কৰিছে যে আপোনাৰ যদি ওচৰত এছ বি আইৰ একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে এই সাৱধানতাসমূহ ল'ব লাগে। প্ৰথম হৈছে আপোনাৰ এছ বি আইৰ বৰ্তমান সময়ত আমি বহুতো কমপ্লেইন বা বহুতো নিউজত শুনিব পাইছোঁ যে এছ বি আইৰ বহু একাউণ্টৰ পৰা পইচাবিলাক নাইকিয়া হৈছে বা অন্তৰ্ধান হৈছে। সেই অন্তৰ্ধান হোৱাৰ প্ৰধান কাৰণ হৈছে এছ বি আইৰ একাউণ্টবিলাক, বেছিভাগ এছ বি আই একাউণ্ট হয়, বেলেগ বেলেগ বেংকতো হৈছে কিন্তু বেছিভাগ এছ বি আই বেংকৰ একাউণ্টৰ শেষ হৈছে বুলি আমি শুনিবলৈ পাইছোঁ। অলপ দিনৰ আগত আমি কিবাৰ গুৱাহাটীৰ কিবা ডিলাৰ এটাৰ কথা নিউজত আমি শুনিছিলোঁ আৰু আজি তেওঁলোকৰ ফালৰ পৰা, সেইকাৰণে অফিচিয়েলভাৱে তেওঁলোকে এছ বি আই এটা কথা কৈছে, যদিহে আপোনালোকলৈ কোনো ধৰণৰ মেছেজ এছ বি আই তৰফৰ পৰা প্ৰেৰণ কৰা হয় তেতিয়াহ'লে আপোনালোকে তাক ৰেচপণ্ড নকৰিব বুলি তেওঁলোকে অনুৰোধ জনাইছে, ৰেচপণ্ড নকৰিবলৈ অনুৰোধ জনাইছে। এটা বিশেষকৈ মেছেজে তেওঁলোকৰ ফালৰ পৰা অফিচিয়েলভাৱে কোৱা হৈছে, সেই মেছেজটো বেছিভাগ মানুহলৈ পঠিয়াই হেক কৰিবলৈ বিচৰা হৈছে। ভাৰতৰ বিভিন্ন ঠাইৰ লগতে অসমতো আমাৰ এই হেকাৰৰ জাল পৰিছে আৰু তেওঁলোকে, আপোনালোকে সেই মেছেজটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বেংকৰ সকলো পইচা, আপোনাৰ কষ্টৰ সকলো পইচা লৈ যাব পাৰে। সেই হেতুকে আপোনাৰ ওচৰত যদি কিবা এছ বি আইৰ তৰফৰ পৰা মেইল আহে তেতিয়াহ'লে বা মেছেজ আহে তেতিয়াহ'লে আপোনালোকে ক্লিক কৰাৰ আগতে দহবাৰ ভাবক আৰু আপোনাক যদি দৰবাৰ ভাবক ভাবিবলৈ ভাবিহে ক্লিক কৰক। আৰু পৰাপক্ষত তেওঁলোকে ক্লিক কৰিবলৈ মানা কৰিছে আৰু একাউণ্ট মেছেজটো কি বুলি আহিব পাৰে মই আপোনালোকক কৈ দিছোঁ, মই মেছেজটো দেখাব নোৱাৰোঁ কিয়নো এটা এছ বি আই তৰফৰ পৰা হয়, তেওঁলোকৰ ফালৰ পৰা মই আপোনালোকক এটা, যিহেতু এইটো মোৰ এটা প্ৰাইভেট ইউটিউব চেনেল, চ' মই আপোনালোকক মেছেজটো দেখাব নোৱাৰোঁ। মেছেজটো মই জাষ্ট কৈ দিছোঁ কি বুলি মেছেজটো আহিছে। মেছেজটো আহিছিল, যিটো মেছেজৰ কথা এছ বি আই ফালৰ পৰা কোৱা হৈছে সেই মেছেজটো হৈছে আপোনালোকলৈ মেছেজটো আহিব পাৰে ইনকম টেক্স ৰিটাৰ্ণ সম্পৰ্কে, অৰ্থাৎ আপোনাৰ ইনকম টেক্স ৰিটাৰ্ণ আপোনাক দিয়া হ'ব বা আপোনাৰ টেক্স ৰিটাৰ্ণ দিয়া হ'ব বা আপোনাক টেক্সৰ ক্ষেত্ৰত কিবা ৰেহাই দিয়া হ'ব বুলি এছ বি আই ফালৰ পৰা মেছেজ দিব পাৰে। মেছেজ এছ বি আইৰ হৈ মেছেজ এটা আহিছে আচলতে, ষ্টেট বেংকৰ আপোনাৰ আনকি একাউণ্ট নম্বৰো তাত আপোনাৰ মেনশ্যনো হৈ পাৰে আৰু তলফালে লিখি দিব পাৰে যে আপুনি তলৰ লিংকটোত ক্লিক কৰক আৰু লিংকটোত ক্লিক কৰিলে ক্লিক কৰি আপুনি তাৰ আপোনাৰ ৰিফাণ্ডটো পাব পাৰে বা আপোনাৰ কিবা বেনিফিট হ'ব পাৰে। চ' সেই তেনেকুৱা ধৰণৰ যদি মেছেজ আপোনালোকলৈ আহিছে তেতিয়া মেছেজটো এইমাত্ৰ ডিলিট কৰক আৰু যদি তেনেধৰণৰ মেছেজ আহিছে, এছ বি আই কৈছে যে তেনেধৰণৰ যদি মেছেজ আহিছে আপুনি প্ৰথমে সেই লিংকটোত ক্লিক নকৰিব। আৰু 2 নম্বৰ কথা হৈছে আপুনি ওচৰৰ পুলিচ ষ্টেচন বা চাইবাৰ ক্ৰাইম এক্সপাৰ্টৰ লগত আপোনালোকে যোগাযোগ কৰক। এতিয়া চাইবাৰ ক্ৰাইম এক্সপাৰ্ট আমি বিচাৰি ফুৰিবলৈ অসুবিধা হ'ব, চ' আমি লোকেল থানাখনত গৈ আমি কমপ্লেইন এটা দিব পাৰোঁ যে মোলৈ এনেকুৱা এটা মেইল আহিছিল তেওঁলোকে, বা আপোনালোকে নিজৰ ব্ৰাঞ্চত গৈ কণ্টেক্ট কৰক সেই মেইলটো বা সেই মেছেজটো আপোনালোকৰ হয় নহয়। এইকাৰণে কৈছে যে আপোনালোকক লোকেল পুলিচ ষ্টেচনৰ লগত কণ্টেক্ট কৰিবলৈ কৈছে আৰু বা আপোনালোকে যোৰ চাইবাৰ ক্ৰাইমৰ আমাৰ যিখন থানা গুৱাহাটীত আছে নিশ্চয় সেইখনত আপোনালোকে তাত গৈ আপোনালোকৰ নিজৰ অভিযোগটো দিব পাৰিব যে আপোনালোকলৈ এনেকুৱা এটা মেইল আহিছিল বা মেছেজ আহিছিল। মেইল কৰা নাই, মেছেজ এটা আনিছে, নৰ্মেল মেছেজ যিটো আমি মেছেজ দেখা লাগিলে। সেই হেতুকে যদি আপোনাৰ বেংক সম্পৰ্কীয় ডাটা বিচাৰি বা আপোনাক কিবা এটা প্ৰফিট দিম বুলি যদি কিবা বেংক, যিকোনো বেংকৰে হওক, মই এছ বি আই বুলি কৈছোঁ, যিকোনো বেংক একাউণ্টৰ যদি মোবাইলৰ পৰা ফোন আহে আপোনাক কমিশ্যন দিব, ইমান টকা প্ৰাইজ মনি দিব, কিবা দিব, তেতিয়াহ'লে আপোনালোকে তাত কেতিয়াও অনুগ্ৰহ কৰি ক্লিক নকৰিব। কাৰণ সেই লিংকৰ পৰা আপোনাৰ সম্পূৰ্ণ বেংকৰ ডিটেইলছ তেওঁলোকে চুৰি কৰি লৈ যাব পাৰে। কাৰণ সেই লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে আমাক এটা বেলেগ এটা ৱেবছাইটলৈ ৰিডাইৰেক্ট কৰিব, যিটো লিংক বনোৱা থাকে, এইটো এটা হাইপাৰলিংক বুলি কোৱা হয়। হাইপাৰলিংকটোত আমি লিংকটোত ক্লিক কৰাৰ লগে লগে আমাক এটা বেলেগ ৱেবছাইটলৈ তেওঁলোকে ৰিডাইৰেক্ট কৰি লৈ যাব আৰু সেই ৱেবছাইটটোত তেওঁলোকৰ এটা হেকাৰৰ হেকিং ছাইট হয়, য'ত আমি তাত কিবা আমাৰ ডাটা ডিটেইলছ দিয়াৰ লগে লগে সম্পূৰ্ণ বেংক ডিটেইলছ আমি আমাৰ তেওঁলোকৰ ওচৰলৈ গৈ যাব আৰু তেওঁলোকে আমাক উইদাউট পাৰ্মিশ্যন একচেছ কৰি গোটেই ডাটাখিনি লৈ যাব পাৰে। চ' সেই হেতুকে আপোনালোকে সাৱধান হওক, কিয়নো বিশেষকৈ এছ বি আই একাউণ্ট যদি আছে, এছ বি আই একাউণ্টৰ ওপৰত হেকাৰ শ্ৰেণীৰ চকু পৰিছে আৰু এই হেকাৰ শ্ৰেণীৰ চকু পেঞ্চনাৰ পৰা আৰম্ভ কৰি যি ব্যৱসায় আৰু চাকৰিসকলৰ একাউণ্টৰ ওপৰত পৰাৰ লগতে সৰু বৰ যিখিনি মানুহ আছে সকলোৰে ওপৰত চৰিছে, তেওঁলোকে সৰু ডাঙৰ চোৱা নাই, চব একাউণ্ট এফালৰ পৰা খালী কৰাৰ চিন্তা কৰিছে। চ' আপোনালোকে সাৱধান হওক, সকলোলে মেছেজটো আহিব পাৰে, বহু ব্যক্তিলৈ এই মেছেজটো আহিছে, এছ বি আইৰ নিজৰ কথামতে এই মেছেজটো আহিছে। তেওঁলোকে সেইহেতুকে 1 তাৰিখে আজি 2 তাৰিখে এই মেছেজটো তেওঁলোকে কৰিছে, 3 তাৰিখ হ'ল যিহেতু, তেওঁলোকে 2 তাৰিখে এইটো অফিচিয়েল এনাউন্সমেণ্ট হৈছে। চ' আপোনালোকে তেওঁলোকে কৈছে যে আপোনালোকে নিজে চিন্তা কৰক
সেই লিংকটো আপোনালোকে ক্লিক কৰিব লাগে নালাগে, তেওঁলোকে ইয়াৰ পৰা দুখী নহ'ব, সেইহেতুকে তেওঁ সেই বুলিও তেওঁলোকে এটা কৈছে যে আপোনালোকৰ যদি এনেকুৱা ধৰণৰ মেছেজ আহে তেতিয়াহ'লে আপোনালোকে লিংকটোত ক্লিক নকৰিব, আৰু ক্লিক কৰে যদি আপুনি নিজে চিন্তা কৰক ক্লিক কৰক কি কি কৰিব আপুনি বিচাৰিছে। চ' মই এটাই ক'ব বিচাৰোঁ, যদি এনেকুৱা ধৰণৰ মেছেজ আহে মেছেজটো পৰাপক্ষত আপোনালোকে তাৰ ৰেচপণ্ড নকৰিব, বা কল আহিলে কলত যদি আপোনালোকে কলো কৰি সোধে আপোনাৰ একাউণ্ট ব্লক হৈছে, এটিএম কিবা ব্লক হৈছে, তথাপিও আপোনালোকে তাৰ ৰেচপণ্ড নকৰিব, কাৰণ কোনো বেংকে কোনো গ্ৰাহকলৈ ফোন কৰি কেতিয়াও আপোনাৰ একাউণ্টৰ ডিটেইলছ নিবিচাৰে, এইটো বেংক ৰুলৰ এগেইনষ্ট হয়। চ' আপোনাক কোনো ধৰণৰ বেংক আৰু যদি হয় তেতিয়াহ'লে আপোনাক যদি আপোনাক কিবা কাৰণে এটিএমখন ব্লকেই কৰিব হয় আপোনাক ব্লক কৰি ৰাখিব, আপুনি ব্ৰাঞ্চত গৈ তাক অপেন কৰিব, কোনো মেছেজৰ থ্ৰুদি আপুনি অপেন কৰিব নোৱাৰে, যিহেতু এছ বি আই হওক বা যিকোনো একাউণ্টে হওক এছ বি আইৰ যিটো হেল্পলাইন নম্বৰ আছে আমি হেল্পলাইন নম্বৰত আমি দিয়ালে আমাৰ গোটেই ডিটেইলছখিনি দিলে আমাক কিবা এটা হেল্প কৰে, কিন্তু আমি এখন একাউণ্ট হোল্ডাৰ বা ব্লক কৰিবৰ কাৰণেও আমি কৰিলেও ব্লকৰ কাৰণে আমি গোটেইখিনিকে আমি ব্ৰাঞ্চত যাবলৈ কোনো ধৰণৰ ফোন কৰি আমি ইয়াক কৰিব নোৱাৰোঁ, সেই হেতুকে আপোনালোকে ফোনৰ ৰেচপণ্ড নিদিব বা আপোনালোকে মেছেজ দিলে মেছেজটো ৰেচপণ্ড নকৰিব বুলি অনুৰোধ জনালোঁ। আৰু এছ বি আই ফালৰ পৰা এইটোৱেই অনুৰোধ জনাইছে যে আপোনাৰ একাউণ্ট যদি আছে আপুনি এইকেইটা সাৱধানতা অৱলম্বন কৰক, নহ'লে আপোনাৰ সাঁচতীয়া ধনসমূহ সমূলি এক হেকাৰ শ্ৰেণীৰ হাতলৈ যাব পাৰে। তাকে কৈ আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ, এটা ইনফৰ্মেশ্যন আপোনালোকক দিবলগীয়া আছিল, চ' মই ইনফৰ্মেশ্যনটো আপোনালোকক আগবঢ়ালোঁ। যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰক, আৰু আপোনালোকৰ বন্ধু বান্ধৱী বা সা সম্বন্ধীয় মানুহে ভিডিঅ'টো শ্বেয়াৰ কৰিব নিশ্চয়, কিয়নো এছ বি আই একাউণ্ট সকলোৰে হাততে আছে, এই ইনফৰ্মেশ্যনটো যদি তেওঁলোকে নাজানে আৰু সেই মেছেজটো তেওঁলোকে ক্লিক কৰে তেওঁলোকৰো যি সাঁচতীয়া ধন আছে সেই ধন হেকাৰৰ হাতলৈ যাব পাৰে বা তেওঁৰ একাউণ্টটো হেকাৰে হেক কৰিব পাৰে। চ' আপোনালোকে সাৱধান হওক, আৰু আপোনালোকক এইটো বুলিয়ে নহয় আপোনালোকক যিকোনো মোবাইলতে যদি আপোনালোকৰ মেছেজ আহে তেতিয়াহ'লে একাউণ্ট সম্পৰ্কীয় হওক বা আপোনালোকে কোনো ধৰণৰ মেছেজৰ তেনেকুৱা লিংকত যাতে ক্লিক নকৰে, প্ৰফিট দেখি আপোনালোকে যেনেধৰণৰ কোনো ধৰণৰ লিংকত ক্লিক নকৰে তাৰ বাবে অনুৰোধ জনালোঁ। একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ, ভিডিঅ'টো নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিবলৈ আশা ৰাখিলোঁ আৰু ভিডিঅ'টো ভাল পাইছে বুলি আশা ৰাখিছোঁ, আৰু যদি কিবা আপোনালোকৰ প্ৰশ্ন আছে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব। একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ, ধন্যবাদ, জয় অসম।